সেউজীয়া পথারতে কি জানো মায়া আছে কি জাদু ভরি আছে দূরনি পাহাড়তে জীবিকা বিচারোতে জীবনে কিনো পালে আপোনালোকে চাই আছে খগেন্স ব্লগ খগেন্স ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালো হাতালি আহি গল আজি ভিডিওটো সম্পূর্ণ খাজ হব কারণ বহি আছে এফালে লক্ষী এফালে চিনি পায়ে মই নকলেও চিনি পায়ে মিষ্টার রাজা আৰু কিন্তু এটা কথা আপোনালোকক আগতীয়াকৈ কৈ লওঁ কিয় আপোনালোকে সকলোৱে চাইছে কিন্তু 40% সাবস্ক্রাইব কৰি 60% সাবস্ক্রাইব কৰা নাই এতিয়া কথাটো বুজি পালে নহয় সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটোলৈ আগবাঢ়ি যাওঁ আহক অ কিন্তু এই থালি যে আছে ইয়াৰ বিষয়ে মই নকওঁ এওঁ বুজাই দিব সাবস্ক্রাইব কৰি দিব না এটা কথা হ'ল যে কি খগেনে যিহেতু মোক ক'লে বুজাই দিবৰ কাৰণে বুজাই দিছোঁ ইয়াত আছে আমাৰ এথালি জলকীয়া ইয়াত প্ৰায় একপোৱামান আছে জলকীয়া কিমানটা হয় মই নাজানো এই সকলোখিনি জলকীয়া আমি তিনিজনে মিলি খাব লাগিব এতিয়া খোৱাত আছে কিছুমান চেলেঞ্জ নৰ্মেলি জলকীয়া খালে নহ'ব মানে কেনেকৈ খাব লাগিব ধৰি লওক জলকীয়াটো আমি কাঁহীৰ পৰা ল'ম লৈ চুবাম ডাইৰেক্ট গিলি দিম না কিবা পানী না কিবা গাখীৰ কোনো চিষ্টেম নাই তেনেকৈ যিমানটা পাৰে সিমানটা খাব লাগিব শেষত ঠাৰিপাত থ'ব লাগিব ঠাৰিপাত ইয়াত থৈ যাব লাগিব কাৰণ ঠাৰিপাতে আমি হিচাপ উলিয়াম কোনে কিমানটা জলকীয়া খালে কিন্তু তাতো আছে এটা টুইষ্ট জলকীয়াটো খাই আকৌ আপুনি দিব নোৱাৰিব কোনো ধৰণৰ ৰিয়েকশ্যন আপুনি জলকীয়াটো চুবাই জ্বলা লাগিছে উইনাৰ লগে লাগে এইবোৰ নহ'ব একো কৰিবই নোৱাৰিব আপুনি কথা শুনি আছো নহয় যোনটো গিফ্ট হয় উইনাৰ গিফ্টটো লগে লগে হ'ব ন সেইটো যোৱাকালি ভিডিঅ'টোত আমি উইনাৰ গিফ্ট আছিলে দুটা চকলেট আছিলে সেই দুটা আমি দিছিলোঁ বাৰু সেইটো মিছা নকওঁ আজি গিফ্টটো এনেকুৱাই হ'ব বেছি টেনশ্যন ল'ব নালাগে যিহেতু জ্বলা খাম গতিকে মিঠা মিঠা গিফ্টেই দিম গতিকে মিঠা গিফ্টটো দিম আমি 5 টকীয়া চকলেট নিদিওঁ আমাৰ চেনেলত আমি 40 টকীয়া চকলেট দিওঁ গতিকে 40 টকীয়া চকলেটে যাব এতিয়া আগত তুমি নক'বা তাৰ লগত আৰু 25 টকামান মিলাই পিনে বেলেগ কিবা এটা দি দিয়া বুলি পাৰি নহয় জানো বাৰু যি কি নহওক আমি চেলেঞ্জৰ মাজলৈ যাওঁ এইখিনি গম পালে কোনো ৰিয়েকশ্যন দিব নোৱাৰিব এতিয়া যিজন জিকিব তেখেতৰ কাৰণে সেইটো গিফ্ট থাকিব থাকিব আৰু যিজন হাৰিব সেইজনে এখন চোতাল থাকিব চোতালখন সম্পূৰ্ণ ৰাউণ্ড মাৰিব লাগিব মানে কিন্তু মানে ভেকুলী টাইপত হয় মানে দেখাই দিম ভিডিঅ' লাষ্টলৈ গম পাবই কি হয় ভয় লাগিলে এতিয়া মোৰ ভাগতে ফুৰিব যেনেই লাগিছে কিন্তু মই জিকিম মই জিকিম ইমান কনফিডেন্স এইজন মানুহ মানি যোৱা ঠিক আছে হ'ব বাৰু জিকি নহওক তেখেতে জিকিম বুলি কৈছে মই জিকিবি দে এটা ঠাইত হলে একো ৰিয়েকশ্যন নহ'ব দেই চাই থাকিব দেই আপোনালোকে বিচাৰক পিছপালে টকা কোনোবাই ৰিয়েকশ্যন দিছে চাই থাকিব মুখেৰে হাঁহিব পাৰি নহয় হাঁহিব হাঁহিব পাৰি হাঁহি আছা দাঁতৰ মাজত আছে ইয়াত জলকীয়া নাই মই কিন্তু খাই দিলো কেনেকৈ সম্ভৱ মানে নাই মই জ্বলাব নাই পাৰিছো জলকীয়াটো পুৰেই কৈছে যে ৰিয়েকশ্যন দিব নোৱাৰিব মই কিন্তু সুধি লৈছো হাঁহিব পাৰি নি মই হাঁহিছোঁ হাঁহিব পাৰি হাঁহিব পাৰি পানী খাব পাৰি নি নোৱাৰি দিগদাৰ লাগিলে একো খাব নোৱাৰি এতিয়া গতিকে আকৌ দৈ খাব পাৰি জলকীয়া খাব পাৰি
বন্ধুসকল কি কথা না জানো খপকে এটা বুটলি ললো মই ভোট জলকীয়াও খাইছো এই জলকীয়াটো লিখি আমার জ্বলা জলকীয়া মই পোৱা নাই এটো প্রথম পাইছো ধরি লো নে আপনি মানে যোনটো হেই আছে আপনি কইছে মানে না না জ্বলা যে তেখেতলোকক দেখাছো মই অনুভৱটো কৰা না আ মই পাইম খাম খোজকাই কৰা থাকি নক খাম না এই খাম রই লব পাই বলে কৈছে না মই রই লম মই দুটা হল মই হাত দাঙিলো মই দুটা লোকে দুটা খালে মই এটকা হগেন না এটকা মানে হগেন না মই জলকীয়া কম খোৱা মানুহে ইয়াৰ জলকীয়াৰ গুটি এটা কিন্তু খাব নোৱাৰে মই চেলেঞ্জ দিম মই চেলেঞ্জ দিম ইয়াৰ গুটি এটা খাব নোৱাৰে মই খোৱাটো ইমানেই জ্বলা ইমানেই জ্বলা মই খাওঁ জলকীয়া কিন্তু ইমান জ্বলা মই পোৱা নাই দিব লাগি গৈছে ন মুখখন ধুই আহোঁ বন্ধুসকল যিহেতুকে মই এতিয়া এই জলকীয়া খোৱা প্ৰতিযোগিতাত হাৰিলো সেই কাৰণে মই এতিয়া আছে খগেন্দাৰ কাৰণে পানিশমেণ্ট খগেন্দাৰ কাৰণে পানিশমেণ্ট মোক আনি লওঁ আমাৰ দুটাৰ কাৰণে আজি আছে পানিশমেণ্ট লক্ষী প্ৰীতমে জলকীয়া খাই লৈ বিন্দাছ বহি আছে আৰু বৰ্তমান আমি এতিয়া ইয়াত ৰাউণ্ড মাৰিব লাগিব দুটাকৈ নিজে বনোৱা ৰোল নিজে ফচিলোঁ নিজে ফচিলোঁ সদায় ময়ে ফচোগে এতিয়া পানিশমেণ্ট ল'বলৈ কালি লাষ্ট ভিডিঅ' য'ত আপোনালোকে চোৱা নাই যদি খগেন্দাৰ ডিছক্ৰিপশ্যনতে লিংক আছে খগেন্দাৰ যিটো আগৰ ভিডিঅ' চাব এইটো খগেন্দাৰ নিজে কৈছিলে হয় যে মই কেতিয়াও নিজিকো খেলোঁ কি নাহাৰো খেলোঁ মই সদায় জিকো মই সদায় প্ৰথম হওঁ কিন্তু আজি খগেন্দাৰ আজি আহি গ'লোঁ আজি আহি গ'লোঁ সেইকাৰণে পানিশমেণ্ট ল'বলৈ বাধ্য আৰু খেলুৱৈ সদায় খেল পিছৰাতি ন খেলুৱৈ খেল দেখাই দিলে আমি বৰবাদ হৈ গ'লোঁ বৰবাদ হৈ গ'লোঁ এতিয়া পানিশমেণ্ট ল'বলৈ হয় ঠিক আছে খগেন্দাৰ পৰা আমি আৰম্ভ কৰোঁ প্ৰথম পানিশমেণ্ট মোক বহুৱাই দিলে কেনেকৈ বহুৱাই চাই দিছেনে কিমান কষ্ট বাৰু আঁঠু দুটাৰ ওপৰত গোটেই মানুহটো নাই নাই এটা সম্পূৰ্ণ হোৱা নাই এতিয়ালৈকে একদম পাওঁতে এটা সম্পূৰ্ণ হৈছে এতিয়া পা ইয়াতকৈ আৰু বেছি ক'ব নোৱাৰোঁ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কেনেকুৱা নাপালে নাজানো দুপাক বুলি ভাবিছিলোঁ দুপাক নোৱাৰোঁ এপাকে বহুত যথেষ্ট বহুত এতিয়া কি ক'ম এয়াই ক'ব মই আৰু কি ক'ম আপোনালোকে সকলো দেখিয়ে আছে হাৰিলোঁ পানিশমেণ্ট ল'লোঁ আঁঠু বিষালে এতিয়া কথা হ'ল আপোনালোকে মোৰ এই ভিডিঅ'টো যদি চাই ভাল পাইছে তেন্তে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰি দিয়ক না